Hello students, this is part 9 of our topic-wise journey of the chapter Polynomials. I hope তোমালোকে already part 8 to চাই আহিছা because আমি step by step concept বোৰ build কৰি গৈ আছো আৰু আমি last video to discuss কৰিছিলো factorization of cubic polynomials. যদি তোমালোকে miss কৰিছা then pause this video, আগৰ ভিডিওটো এবাৰ চাই concept খিনি এবাৰ বুজি লোৱা and then come right back. ভিডিওটোৰ link তোমালোকে description আৰু pin comment-ত পাই যাবা। আৰু আজিৰ ভিডিওটোত আমি চাম algebraic identities। এই ফৰ্মুলা কেইটা বহুত ইম্পৰ্টেন্ট ফৰ্মুলা হয় ইন ম্যাথমেটিক্স এন্ড অলসো তোমালোকৰ ফাৰ্দাৰ ম্যাথমেটিক্সত এইকেইটা ফৰ্মুলা এগেইন এন্ড এগেইন ইউজ হৈ থাকিব। সো লেটস কন্টিনিউ। সো এতিয়া আমি পাম কেইটামান algebraic identities। ইয়াৰে কেইটামানটো তোমালোকে অলৰেডি পাই আহিছা লাইক a plus b whole square বা a minus b whole square কেইটা, বাট এই বছৰ তাৰ লগত কিছুমান আৰু এক্সট্ৰা আছে। ঠিক আছে, সো ইয়াতে ইনস্টেড অফ a plus b whole square মই x plus y বুলি কৈছো। সো তোমালোকে a plus b কৰিও কৰিব পাৰা বা যিকোনো বেলেগ ধৰণৰ ভেৰিয়েবল লৈ পেলাই কৰিব পাৰিবা। ঠিক আছে, সো ফাৰ্স্টটো আছে x plus y whole square। x plus y whole square মানে হল এইটো বেসিক্যালি কি বুজায়, এইটো হৈছে স্কয়াৰ অফ sum of two quantities। মানে দুটা বেলেগ বেলেগ কোয়ান্টিটি আছে, সিহঁতক এড কৰি যদি স্কয়াৰ কৰো তেতিয়া আনসাৰটো কি হ'ব পাৰে। ঠিক আছে, সো এটো আমি সিম্পলি লিখিব পাৰো কি x square plus 2xy plus y square। এটো ইজি আছিলে। আচ্ছা, বহুতে কি ভুল কৰে, মই বহু ষ্টুডেন্টক দেখা পাইছো এটো কি কৰা তোমালোকে x plus y whole square is equal to x square plus y square লিখি দিয়া। এটো একদমে ভুল। x plus y whole square is not equal to x square plus y square। এটো সদায় x square plus y square plus 2xy ইকুৱেল হ'ব, যে 2xy এটা থাকিব মাজত। সো এটো তোমালোকে মনত ৰাখিবা। ঠিক আছে, নেক্সট আছে x minus y whole square। সো দিস ইজ square of difference of two quantities। এটো হ'ব কি সেম ফৰ্মুলা, খালি ইয়াতে মাজত মাইনাস আহি যাব, বাকি একো চেঞ্জ নহয়। সো x square minus 2xy plus y square। এটো তোমালোকে কি বুলি লিখা, x minus y whole square is equal to x square minus y square। এটো কেতিয়াও নহয়। ঠিক আছে, এটো একদম ভুল হ'ব। সো তোমালোকে এটো বস্তু মাইন্ডত ৰাখিবা, কাৰণ চোৱা x square minus y square কাৰণে আমাৰ আকৌ বেলেগ এটা ফৰ্মুলা আছে। x square minus y square, x square minus y square মানে কি, this is difference of square of two quantity। আগৰটো কি আছিল, square of difference of two quantity, এবাৰ হল কি difference of square of two quantity। so x square minus y square যদি থাকে তেতিয়া আমি কি কৰিম, কোয়ান্টিটি কিটা এবাৰ প্লাস কৰিম আৰু এবাৰ মাইনাস কৰি মাল্টিপ্লাই কৰি দিম বাস। so x square minus y square মানে হ'ব x plus y into x minus y। next আছে x plus a into x plus b। এটো বেসিক্যালি বেলেগ একো নহয়, তোমালোকে যেতিয়া মিডল টার্ম ফ্যাক্টরাইজেশন কৰিছিলা, মিডল টার্ম ফ্যাক্টরস ওলোৱাৰ পিছত যেটো লাষ্টত ফর্ম পোৱা x plus 3 x plus 4 বা x plus 3 x minus 2 হেনেকুৱা কিবা কি পাইছিলা নহয় আনসাৰ। সো এটো হৈছে হেতুৱে। ঠিক আছে, তো এতিয়া আমি বেসিক্যালি আগতে কি আছিল, তোমাক পলিনোমিয়াল তো দিয়া আছিল আৰু তাক তুমি ফ্যাক্টরাইজ কৰি x plus a x plus b ফর্মত লিখিছিলা। এবাৰ তোমাক ফ্যাক্টরস কিটা দিয়া আছে, নাও ইউ নিড টু ফাইন্ড দা পলিনোমিয়াল। সো x plus a and x plus b মাল্টিপ্লাই কৰিলে কি পাম আমি, x square plus a plus b কিটা এবাৰ এড হ'ব multiplied by x আৰু এবাৰ a আৰু b কিটা multiply হ'ব। ঠিক আছে, so x square plus a plus b into x plus a into b হ'ব। next আছে তোমালোকৰ x plus y plus z whole square। so this is first formula যত তোমালোকৰ তিনটা কোয়ান্টিটি আছে। so x plus y whole square তো নিচিনাই হ'ব, খালি ইয়াতে তিনটা কোয়ান্টিটি আছে। so ফৰ্মুলাটো চোৱা, এবাৰ কি হ'ব x square plus y square plus z square। এই গোটেইকেইটা কোয়ান্টিটি আমি এড কৰি লম এবাৰ। তাৰ পিছত কি আহিব আমাৰ, চোৱা ইয়াতে 2xy আছিল নহয়, সো ইয়াতো থাকিব, খালি ইয়াতে গোটেইকেইটাৰ লগত এবাৰ এবাৰ মাল্টিপ্লাই হ'ব, লাইক 2x into y 2y into z and then 2z into x। ইজি। সো এইকেইটা হল তোমালোকৰ বেসিক ফৰ্মুলা বা স্কয়াৰ ৰিলেটেড ফৰ্মুলা। ঠিক আছে, এই ফৰ্মুলা কেইটা তোমালোকে কি কৰিবা, ভালকে লিখি লবা কপিত বা যিকোনো এটা পেজত লিখি পেলাই সদায় পঢ়া টেবুলৰ ফ্ৰন্টত লগাই থৈ দিবা। তেতিয়া কি হ'ব, তোমালোকে যেতিয়া ফৰ্মুলা কেইটা সদায় দেখি থাকিবা, দেখোতে দেখোতে অটোমেটিকলি তোমালোকৰ মাইন্ডত আহি যাব ফৰ্মুলা কেইটা। এইকেইটা যদি মুখস্থ কৰিব যোৱা কি হয়, এক্সামত পাহৰাৰ চান্স থাকে, হয়নে। সো নেক্সট আহিল আমাৰ এতিয়া কিউবৰ ফৰ্মুলা কেইটা। এইকেইটা হল বেছি ইম্পৰ্টেন্ট আৰু তোমালোকে ফার্স্ট টাইম পাবা, যেহেতু এইকেইটা অলপমান কনফিউজিং হ'ব পাৰে, বাট দেন উইথ টাইম এইকেইটা ইজি হৈ যাব, ডোন্ট वरी। সো চোৱা, আগতে আছিল x plus y whole square, এবাৰ পাইছো x plus y whole cube। ঠিক আছে, সো এই ফৰ্মুলাটো চোৱা এতিয়া কি হ'ব, x plus y whole cube। সো ইয়াতে আমি কি কৰিম, x cube
plus y cube. So first এটা লিখি লম তাৰ পিছত কি কৰিম এবাৰ x ৰ ওপৰত স্কয়াৰ আহিব আৰু এবাৰ y ৰ ওপৰত স্কয়াৰ আহিব আৰু লগত 3 থাকিব so this is 3x square y 3xy square simple হয় না so এটো তোমালোকৰ মনত ৰাখিবৰ কাৰণে ইজি হ'ব এনেকৈ চোৱা x plus y whole cube মানে হল x cube plus y cube plus 3x square y and then 3xy square ঠিক আছে আচ্ছা ইয়াৰ আৰু এটা ফৰ্ম আছে ফৰ্ম নহয় এটো আমি অলপমান সিম্পলিফাই কৰি লিখিব পাৰো হেতু হল x cube plus y cube plus ইয়াতে চোৱা ইয়াতেও আছে 3 ইয়াতেও 3 আছে ইয়াতেও x আছে ইয়াতেও x আছে ইয়াতেও y আছে ইয়াতেও y আছে ৰাইট সো আমি কমন লব পাৰিম সো আমি যদি কমন লও তেতিয়া কি হ'ব 3xy যদি কমন লও ইয়াত থাকি যাব আমাৰ x plus y এটো ফর্ম ইউজ হ'ব আমাৰ যেতিয়া আমি কিছুমান ভ্যালু বেস কোয়েশ্চন কৰিম লাইক if x plus y equal to this find the value of this এনেকুৱা টাইপৰ কোয়েশ্চন যেতিয়া কৰিম তেতিয়া এই ফর্মটো বহুত ইউজ হ'ব ঠিক আছে সো এটো আমি পিছত চাম এটা চোৱা then আহিল x minus y whole cube x minus y whole cube so এটোৰ কাৰণে আমি কি কৰিম এতিয়া so এটোৰ কাৰণে আমাৰ চোৱা x cube so এটো যেহেতু মাইনাস আছে ন so সাইনত অলপমান চেঞ্জ হ'ব so মই এবাৰ কি কৰো লিখিলো তোমালোকৰ টার্মস কিটা so চোৱা y cube ahil then 3x square y and then 3xy square so যেহেতু মাইনাস আছে so সাইনত কিবা তো চেঞ্জ হ'ব হয় না so ইয়াতে চোৱা ইয়াতে ফার্স্ট টু পজিটিভ then minus minus and then third to positive ঠিক আছে so ফার্স্টত প্লাস হ'ব লাস্টত প্লাস হ'ব মাজৰ দুটা মাইনাস হৈ যাব ঠিক আছে so plus minus minus plus আৰু যদি এটো মই এটো ফর্মত দেখো এটো হৈ যাব x cube minus y cube minus 3xy and then x minus y so যদি এটো তুমি সেকেন্ড ফর্মটোত লিখা তেতিয়া হলে অকল ফার্স্ট টার্মটো পজিটিভ হ'ব বাকি সব নেগেটিভ হৈ যাব ঠিক আছে মত থাকিব প্লাস মাইনাস মাইনাস প্লাস then আহিল আমাৰ x cube plus y cube so this is sum of cube of two quantity so x cube plus y cube মানে হল x plus y then multiplied by x square minus xy plus y square so eto so eto bostu eta bostu monot rakhiba tomaloke je yate jodi plus sign thake yato plus sign hobo and then xy logot minus sign hobo thik ase x plus y multiplied by x square minus xy plus y square then x cube minus y cube ki hobo yare ulta to so yate ahi jabo x minus y and then yate x square plus xy plus y square ঠিক আছে so ইয়াতে ফার্স্টতে আহিব মাইনাস and then xy এর আগত আহি যাব প্লাস so x cube plus y cube xy এর আগত মাইনাস আহিব আৰু x cube minus y cube xy এর আগত প্লাস আহিব ঠিক আছে then আছে আমাৰ x cube plus y cube plus z cube minus 3xyz এটো এটা ফর্মুলা যেটো ফর্মুলা তোমালোকৰ বারবার ইউজ হ'ব এনেকুৱা ভ্যালু বেস কোয়েশ্চন যে if x plus y plus z equal to this find the value of x cube plus y cube plus z cube এনেকুৱা কোয়েশ্চন বহুত আহিব পাৰে এক্সামত আৰু এইগিটা কোয়েশ্চন একচুয়ালি ইম্পৰ্টেন্ট হয় তোমালোকৰ কনসেপ্ট বেস কোয়েশ্চন হিচাপে সো এইগিটা কোয়েশ্চন ভালদৰে চাবা তাৰ কাৰণে এই ফৰ্মুলাটো ভালদৰে চোৱা সো x cube plus y cube plus z cube minus 3xyz মানে হল x plus y plus z multiplied by x square plus y square plus z square minus xy minus yz আৰু minus zx more থাকিব ফর্মুলাটো so x plus y plus z এবাৰ এড কৰিবা multiply that with এবাৰ হিতক স্কয়াৰ কৰিবা x square plus y square plus z square and then minus xy minus yz minus zx এই যে x plus y plus z whole square ফর্মুলাটো পাইছিলো হেতু লৰ অলপমান সিমিলাৰিটি আছে সো এনেকা তোমালোকে প্যাটাৰ্নবোৰ ৰেকগনাইজ কৰি যেটা পঢ়িবা তেতিয়া তোমালোকৰ বস্তুবোৰ মনত ৰাখিব বহুত বেছি ইজি হৈ পৰিব ঠিক আছে then এই ফর্মুলাটোৰে এটা ডিরাইভ ফর্ম আছে হেতু হল যদি x plus y plus z ৰ ভ্যালু 0 হৈ যায় তেতিয়া কি হ'ব সো সোৱা if x plus y plus z equal to 0 then x cube plus y cube plus z cube is equal to 3xyz এটো কেনেকৈ হয় মই তোমালোকক কৈ দেখাইছো এবাৰ সোৱা so x cube plus y cube plus z cube minus 3xyz equal to কি আছিল আমাৰ x plus y plus z multiplied by x square plus y square plus z square minus xy minus yz minus zx right
So ইয়াতে x plus y plus z or value কি কৈছে 0 আছে. So 0 multiplied by x square plus y square plus z square minus xy minus yz minus zx. So 0 multiplied by anything কি হ'ব 0 এটো হ'ব. So এতিয়া চোৱা x cube plus y cube plus z cube is equal to এটা minus 3xyz আছিল তাক যদি রাইট সাইডে লৈ যাও কি হৈ যাব plus 3xyz. So x plus y plus z or value যদি 0 হয় তেতিয়া হলে x cube plus y cube plus z cube is equal to directly 3xyz লিখি দিব পাৰিবা. এটো আমি পিছত বহুতবাৰ ইউজ কৰিম. So এটো এবাৰ ভালকৈ চাই থবা. So I hope তোমালোকৰ এই algebraic identities কিটা ক্লিয়াৰ হৈছে বা বুজি পাইছা. এইটা তো ধৰা স্ট্রেইট ফরওয়ার্ড বস্তু হয় ডাইরেক্ট ফর্মুলা হয় কিন্তু এইটা যদি ফর্মুলা হিসাবে মুখস্থ কৰিব যোৱা তেতিয়াহলে তোমালোকৰ একটো টাইম লাগিব আৰু তোমালোকে এক্সামত পাহৰি যোৱাৰো চান্স থাকে. সো সেই কাৰণে এইটা যদি এবাৰ বুজি বুজি কৰিব ট্রাই কৰা আৰু এবাৰ মই কোৱা নিচিনাকৈ যদি লিখি পেলাই পঢ়া টেবুলৰ আগত থৈ দিয়া যেটো তোমালোকে লাহে লাহে চাই থাকোতে ধুনিয়াকৈ মুখস্থ হৈ যাব বা মনত থাকি যাব হেতু কইলে এটো বেছি এফেক্টিভ হ'ব. ঠিক আছে মই আৰু এটা ভিডিও লৈ আহিম যত কি হ'ব এই x plus y whole square is equal to এই ফর্মুলাটো কিয় হল বা এই ফর্মুলা কিটা আমি কেনেকৈ ডিরাইভ কৰিব পাৰো হেতু মই লৈ আহিম. বাট এতিয়াৰ কাৰণে এই ফর্মুলা কিটা জানাটো দৰকাৰী আছিল. তো এতিয়া ভালকৈ তোমালোকে ফর্মুলা কিটা এবাৰ শিকি লোৱা. And next classত আমি কি পাম algebraic identity use কৰি পেলাই আমি কেনেকৈ polynomial expand কৰিব পাৰো আৰু কেনেকৈ factorize কৰিব পাৰো আমি হেতু চাম. And I'll see you in the next video. If you are still here, then you are not just surviving math, you are learning it. Drop any emoji in the comment section যদি তুমি আজি কিবা এটা নতুন বস্তু শিকিব পাৰিলা আৰু এই ভিডিওটো তোমাৰ ক্লাসমেটস বা ফ্ৰেণ্ডছক শেয়াৰ কৰিবলৈ নাপাহৰিবা যোনে ম্যাথমেটিক্স বেয়া পায়. And I will see you in the next one.